নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মই ইউটিউব চেনেলটোলৈ আৰু আজি মই আপোনালোকৰ ওচৰলৈ NCERTৰ পলিটিৰ লেসন নম্বৰ 4 লৈ আনিছোঁ ক্লাছ 6ৰ হয় আৰু অলৰেডি 3 লৈকে আপলোড হৈ গৈছে যদি আপোনালোকে চোৱা নাই তেনেহ'লে চাই ল'ব প্লেলিষ্টত আছে আৰু জিঅ'গ্ৰাফি আৰু হিষ্ট্ৰী অলৰেডি আপলোড হৈ গৈছে ওকে প্লেলিষ্ট বনোৱাই আছে আপোনালোকে চাই ল'ব পাৰে তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো আজি লেসন নম্বৰ 4ত আছে কি এলিমেণ্টছ অফ আ ডেমক্ৰেটিক গভৰ্ণমেণ্ট ওকে. So in this chapter you will read about some of the key elements that influence the working of a democratic government. This include people's participation, the resolution of conflict and equality and justice. Okay, তো এখিনি মানে কিছুমান কি এলিমেন্টস আছে মানে এখন ডেমক্ৰেটিক গভৰ্ণমেণ্টৰ ওকে এখন ডেমক্ৰেটিক চৰকাৰৰ কি এলিমেন্টস বোৰ যিবোৰ আমাৰ এখন ইণ্ডিয়াখন এখন ডেমক্ৰেটিক government হয় ন তো সাউথ আফ্ৰিকা ইজ আ কান্ট্ৰি দ্যাট হ্যাজ পিপল অফ সেভাৰেল ৰেচেছ তো সাউথ আফ্ৰিকা এখন এনেকুৱা দেশ হয় য'ত বিভিন্ন ধৰণৰ ৰেচ মানে এইবোৰ বুজিছে না যিবোৰ মানে গাৰ বৰণবোৰ কিছুমান ৰেচৰ কলা কিছুমানৰ বগা যিবোৰ ৰেচিজিম হৈ থাকে তো সেইবোৰ তো সাউথ আফ্ৰিকাত এনেকুৱা বিভিন্ন ধৰণৰ ৰেচেছৰ মানুহ আছে দেয়াৰ আৰ ব্লেক পিপল হু বিলং টু সাউথ আফ্ৰিকা তো ইয়াতে কিছুমান একদম কলা মানুহ আছে যিবোৰ সাউথ আফ্ৰিকাত আছে এটা কলা মানুহবোৰ তাহাঁতে কলা কিয় হয়নে সিহঁতে কলা কিয় তো মই জিঅ'গ্ৰাফি পঢ়াওঁতে অলৰেডি কৈছিলোঁ যে কলা তেহতে এই কাৰণে হয় কাৰণ কিয় আফ্ৰিকাখন এনেকুৱা এখন মানে হেৰি হয় কন্টিনেন্ট হয় যিখনৰ মাজেৰে মানে ইকুৱেটৰো গৈছে ট্ৰপিক অফ কেঞ্চাৰো পাৰ হৈছে আৰু ট্ৰপিক অফ কেপ্ৰিকৰ্নো পাৰ হৈছে তো আফ্ৰিকাখন এনেকুৱা এখন কাণ্ট্ৰি হয় তো তাৰ কাৰণে অকল তাৰ মানে ইকুৱেটৰ আৰু ইকুৱেটৰৰ আশে-পাশে যিবোৰ মানে দেশ থাকে বা যিবোৰ অঞ্চল থাকে সেইবোৰ বহুত বেছি গৰম হয় ওকে তো তাৰ কাৰণে মানে আফ্ৰিকাৰ মানুহবোৰ কলা হয় আৰু কি হয় যত আমাৰ মানে সকলো বস্তুৱে এডপ্ট কৰি লয় নিজকে হয়নে আমাৰ এনেকুৱাকে আমাৰ ফিজিক্যাল মানে বাহিৰৰ পৰা হওক বা ভিতৰৰ পৰা হওক আমাক এনেকুৱাকে মানে বনাই দিয়ে যে আমি সেই জায়গাখিনিত বা সেই অঞ্চলখিনিত আমি নিজকে খাপ খুৱাই মিলি থাকিব পাৰো এতিয়া যেনেকুৱাকে মানে কি কয় মেৰু অঞ্চলত কি কৰে পেঙ্গুইনবোৰ আছে হয়নে বৰফৰ দেশত পেঙ্গুইন আছে তাৰ পিছত এইবোৰ বগা ভালুক আছে তো সিহঁতক ঠাণ্ডাৰ দেশত থাকাৰ মানে থাকিব পৰাকৈ সিহঁতক বনাইছে সিহঁতৰ ঠাণ্ডাৰ দেশত থাকিব পৰাকৈ সিহঁতৰ গাত ইমান লোম দিছে সিহঁতৰ গাত ভিতৰত চৰ্বি দিছে সিহঁতক যদি আমি আনি কিনে মৰুভূমিত ৰাখি দিওঁ পাৰিব নেকি থাকিবৰ কাৰণে নোৱাৰে কাৰণ কিয় সিহঁতৰ যিখিনি মানে বডি ষ্ট্ৰাকচাৰ হয় বা যিখিনি তাহাঁতৰ বডিৰ ভিতৰত আছে সেইখিনি তাহাঁতৰ ঠাণ্ডাৰ দেশত থকাৰ কাৰণেই আছে ওকে আৰু ঠিক তেনেদৰে উট এটা ক'ত থাকে মৰুভূমিত থাকে তো উটক কি কৰিছে সেনেকুৱাকৈ বনাইছে তেওঁলোকৰ ভৰি চাৰিখন একদম ওখকৈ দিছে যাতে তলৰ তাপটো সিহঁতৰ গাত নালাগে তাৰপিছত সিহঁতৰ যিবিলাক আইলেছিছ হয় সেইবিলাক বহুত দীঘলকৈ দিছে যাতে ধূলি বালিবোৰ চকুৰ ভিতৰত নোসোমায় কোজ এটা দিছে যাতে সিহঁতৰ মানে বহুত দিনলৈকে পানী বা খোৱা বস্তু ষ্ট'ৰ কৰি ৰাখিব পাৰে ভিতৰত তো তেনেকুৱাকৈ দিছে তো চবকে কি কৰে পাৰ্টিকুলাৰ জাগা এটাত বা পাৰ্টিকুলাৰ অঞ্চল এটাত থাকিবৰ কাৰণে নিজক মানে সেনেকুৱাকৈ বনাই দিয়ে বা চৰাই এটা উৰিবৰ কাৰণে দিছে তো তাহাঁতক কি দিছে পাখি দিছে হয়নে তেনেকুৱা তো ঠিক তেনেদৰে মানুহকো কি কৰিছে এতিয়া মানে গৰমৰ দেশত থাকিবৰ কাৰণে বা গৰম অঞ্চলত থাকিবৰ কাৰণে মানুহখিনিক ক'লা কৰি দিছে অকল যে সূৰ্যৰ পোহৰ পৰে সেইকাৰণে মানুহখিনি ক'লা তেনেকুৱা নহয় এটা যদি একদম মানে আফ্ৰিকা অঞ্চলত যদি একদম বগা মানুহ এজন থাকে তাৰ স্কিন কেঞ্চাৰ হৈ যাব স্কিন এলাৰ্জি হৈ যাব স্কিনৰ বিভিন্ন ধৰণৰ স্কিন প্ৰব্লেম হৈ যাব আৰু সেই মানুহজন মানে বেছি দিন তাতে থাকিব নোৱাৰিব কাৰণ কিয় সেই বগা মানুহ এজনৰ গাত মেলানিন নামৰ এটা যিটো পদাৰ্থ থাকে সেইটো নাথাকে বা একদম কমকে থাকে ঠিক আছে তো যাৰ কিছুমান মানুহৰ বগা চৰম যে পৰে তো তাত মানে মেলানিন বোলা বস্তুটো মানে নাথাকে তো তাৰ কাৰণে তেওঁলোকৰ বগা চৰম পৰে তো তেনেকে বগা মানুহ এজনৰ গাত মেলানিন নামৰ বস্তুটো একেবাৰে কমকে থাকে তো সেইকাৰণে সিহঁতে বগা হয় আৰু সেইকাৰণে সিহঁতে ঠাণ্ডাৰ অঞ্চলত বেছিকে মানে থাকিব পাৰে বা ঠাণ্ডাৰ অঞ্চলত মানুহবোৰ সেইকাৰণে বগা হয় আৰু গৰমৰ দেশত কি হয় মেলানিন নামৰ পদাৰ্থটো বেছিকে থাকে তো ভগৱানে যেতিয়া বনাইছে তেনেকেই বনাইছে যে মেলানিনটো বেছিকে দিছে আৰু মেলানিনটোৰ কাৰণে কি হয় সূৰ্যৰ পৰা যিটো মানে অতি বেঙুনীয়া ৰশ্মি আহে বা সূৰ্যৰ পৰা যিবোৰ তাপ আহে বা ৰেজ আহে সেইবোৰে যাতে স্কিনৰ একো
হাৰ্ম কৰিব নোৱাৰে হাৰ্ম কৰে বহুত বেছি গৰমত ৰদে ছাল পুৰে বা কিবা কৰে কিন্তু কি একদম মানে বেছি বেয়া কৰিব নোৱাৰে কিন্তু সেইকাৰণে চাবচোন বগা মানুহ এজন যেতিয়া একদম ৰদত ওলাই যাব একদম ৰঙা চিঙা পৰি ছাল তাত হেৰি হৈ যায় কিন্তু কলা মানুহ এজনৰ ইমান ইফেক্ট নহয় কিয় নহয় কাৰণ কিয় মেলানিনটো বেছিকে আছে আৰু মেলানিন বেছিকে থকাৰ কাৰণে তেওঁলোকক এইবোৰ বেমাৰৰ পৰা মানে বচাই ৰাখিছে যে স্কিন কেঞ্চাৰ নহয় বা কিবা নহয় তেনেকুৱা তো সেইকাৰণে কি হয় গৰম অঞ্চলবোৰত মানুহবোৰ বেছি কলা হয় আৰু ঠাণ্ডা অঞ্চলবোৰত বগা হয় তো আমাৰ ইণ্ডিয়াত কি হয় আমাৰ ইণ্ডিয়াটো আমাৰ সাউথৰ পিনে মানুহবোৰ কলা হয় অলপমান হয়নে কাৰণ কিয় ইকুৱেটৰৰ অলপ ওপৰত আমাৰ ইণ্ডিয়াখন আছে হয়নে তো ইণ্ডিয়াখন সেইকাৰণে ইণ্ডিয়াৰ মানুহখিনি সাউথৰ পিনে অলপ কলা হয় তাৰপিছত আকৌ নৰ্থৰ পিনে বগা হয় কাৰণ কিয় নৰ্থৰ পিনে ঠাণ্ডা বহুত বৰফ পৰি থাকে হয়নে সেইকাৰণে কাশ্মীৰ হওক লাডাখ হওক হিমাচল হওক এইবোৰৰ মানুহবোৰ বেছি বগা তাৰপিছত ওপৰত যেতিয়া চাইনা আহি যাব চাইনাৰ মানুহখিনি আৰু বগা হয়নে আমাৰ ইণ্ডিয়াৰ মানুহতকৈ বেছি বগা সিহঁতে তো চাইনাৰ পিছত আকৌ এইফালে ৰাছিয়া আহি যাব ৰাছিয়া আমেৰিকা এইবোৰ আহি যাব একদম মানে সেইবিলাক মানুহ একদম বগা মানুহ হয়নে কিহৰ কাৰণে বগা কাৰণ সেইফালে মানে বিষুৱ ৰেখাৰ বহুত ওপৰত আছে সিহঁতে হয়নে বহুত বিষুৱ ৰেখাৰ ওপৰত কেপ্ৰিকৰ্ণ কি কেঞ্চাৰৰ ওপৰত বহুত ওপৰত আছে সিহঁতে তো তাৰ কাৰণে সিহঁতে বহুত বগা হয় অ'কে তো তাৰ কাৰণে কি হয় মানে মানুহে এইবোৰ ৰেচিজিম এইবোৰ কৰিব নালাগে কাৰণ কিয় নিজে হওঁ বুলি মানুহ কলা নহয় বা নিজে হওঁ বুলি মানুহে বগাও নহয় অ'কে কিন্তু এইবোৰ ৰেচিজিম এতিয়াও বহুত চলি থাকে বা আমাৰ মানুহখিনিও মানে মানুহবোৰেও মানে কেতিয়াও ভাবে আৰু বগা মানে ধুনীয়া কলা মানে ধুনীয়া নহয় ন সেনেকুৱা তো ইয়াতে কি কৈছে যে আফ্ৰিকা মানে সাউথ আফ্ৰিকাৰ কি হয় মানুহবোৰ মানে বহুত বেছি কলা মানুহ তাতে দেখিবলৈ পোৱা যায় who came there okay black people who belong there are black people who belong to South Africa whites who came there to settle and Indians who came as laborers and traders তো তাতে মানে কলা মানুহবোৰে থাকিব আহিছিলে তাৰপিছত বগা মানুহবোৰে মানে আহিছিলে সেটেল হ'বলৈ আৰু ইণ্ডিয়ান সকলে তাতে লেবাৰ আৰু বেপাৰ কৰিবলৈ আহিছিলে মায়া নাইডু on an 11-year-old South African girl living in the town of Johannesburg was helping her mother clear up her old boxes. She found a scrapbook full of pictures and newspaper articles. তো কি আছিলে মায়া নাইডু নামৰ এজনী 11 বছৰীয়া ছোৱালী আছিলে তাই সাউথ আফ্ৰিকাৰ হয় তাৰে এখন টাউনত আছিলে জহানেছবাৰ্গ নামৰ এখন টাউনত মানে আছিলে আৰু তাই মাকক মানে এইবোৰ কিবা চাফা কৰি থকাত সহায় কৰিছিলে এইবোৰ মানে বক্সেছবোৰ চাফা কৰাত সহায় কৰিছিলে আৰু তাতে তাই এখন স্ক্ৰেপ বুক পাইছিলে স্ক্ৰেপ বুক থাকে ন আমি সৰুতে এইবোৰ ফটো লগাইছিলোঁ বা নিউজ পেপাৰ কাটি এইবোৰ লগাইছিলোঁ তো এনেকুৱা এখন তাই স্ক্ৰেপ বুক পালে তাতে কিছুমান বহুত মানে পিকচাৰ্ছ আছিলে আৰু নিউজপেপাৰৰ আৰ্টিকলছ মানে লগোৱা আছিলে there were many pictures of a young school boy of around 15 years of age আৰু এজন মানে সৰু ল'ৰা 15 বছৰীয়া ল'ৰা এজনৰ বহুত মানে ফটো আছিলে when she asked her mother who the boy was she was told that he was called Hector Peterson he had been shot by the police Maya was shocked why she asked তো কি হৈছিলে তাই যেতিয়া মাকক সুধিলে যে এইজন কোন হয় তেতিয়া মাকে কৈছিলে যে এইটো হেক্টৰ পিটাৰছন সেই ল'ৰাজনৰ নাম আছিলে হেক্টৰ পিটাৰছন আৰু তাক গুলি মাৰা হৈছিলে পুলিচে গুলি মাৰিছিলে তো তেতিয়া মানে মায়া শক হৈ গৈছিলে যে মাত্ৰ 15 বছৰীয়া ল'ৰা এজনক কিয় গুলি মাৰিছে তো তাই সুধিলে মাকক যে কিয় her mother explained that South Africa was earlier governed by apartheid laws apartheid means separation on the basis of race South African people were divided into white black Indian and colored races according to the law these races were not allowed to mingle with each other to live near each other or even to use common facilities তো তাই মাকে এক্সপ্লেইন কৰিছিলে যে সাউথ আফ্ৰিকাখন এখন মানে আগতে গভৰ্ণ কৰিছিলে এপাৰ্থেইড ল মানে তাতে যিটো ল আছিলে সেইটোৰ নাম আছিলে এপাৰ্থেইড ওকে এপাৰ্থেইড মানে কি হয় যেতিয়া মানে ভাগ কৰি দিয়া হয় ৰেচৰ ভিত্তিত মানে তাতে ভাগ কৰি দিয়া হয় মানুহবিলাকক য'ত মানে হোৱাইট মানুহ তো হোৱাইটৰ মানে এটা কেটেগৰী থাকিব ব্লেকবোৰ ব্লেক মানে কলা মানুহবোৰ কলাৰ কেটেগৰী ইণ্ডিয়ানবোৰ ইণ্ডিয়ান তাৰপিছত যিবোৰ মানে কালাৰ ড্ৰেছেছ হয় সেইবোৰ এটা ঠাইত মানে তেনেকুৱাকৈ ভাগ কৰি দিয়া হৈছিলে তো এই লটোৰ মতে কি আছিলে যে যিবিলাক মানে হেৰি আছিলে মানুহ আছিলে তেওঁলোকে মানে এটাৰ লগত মানে মিলিব নোৱাৰে এটাৰ লগত মানে ওচৰাওচৰিকৈ থাকিব নোৱাৰে আৰু আনকি কমন ফেচিলিটিও সিহঁতে মানে ইউজ কৰিব নোৱাৰে
Maya could not believe her ears. Maya's mother sounded angry when she spoke about life under apartheid. She told Maya that in those days hospitals were separate and so were ambulances. তো কি হৈছিলে সেইটো টাইমত মানে মায়াৰ মানে নিজৰ কাণক বিশ্বাস কৰিব পৰা নাছিল যে এনেকুৱা হ'ব পাৰে নেকি, ইমান মানে বেছি বেয়া এনেকুৱা হ'ব পাৰে নেকি। আৰু মায়াৰ মাকৰ মানে খং উঠি গৈছিলে যেতিয়া এইবোৰ কথা কৈ আছিলে, মাকৰ একদম খং উঠি গৈছিলে। খঙতে মাকে মানে তাইক কৈ আছিলে যে তেতিয়া ইমান মানে ভয়ংকৰ পৰিস্থিতি আছিলে যে হস্পিটেলবিলাকো এনেকৈ ছেপাৰেট কৰি দিয়া হৈছিলে, এম্বুলেঞ্চবিলাকো মানে ছেপাৰেট কৰি দিয়া হৈছিলে। এন এম্বুলেঞ্চ মিণ্ট ফৰ হোৱাইট পিপল, এখন এম্বুলেঞ্চ হয়তো মানে বগা মানুহৰ কাৰণে উড অলৱেজ বি ৱেল ইকুইপড হুৱাইল ওৱান মিণ্ট ফৰ ব্লেক পিপল ৱাজ নট। তো এখন মানে এন এম্বুলেঞ্চ মিণ্ট ফৰ হোৱাইট পিপল উড অলৱেজ বি ৱেল ইকুইপড হুৱাইল ওৱান মিণ্ট ফৰ ব্লেক পিপল ৱাজ নট। তো এখন যেতিয়া এম্বুলেঞ্চ মানে বেলেগ বেলেগকৈ দিছিলে যে মানে বগা মানুহৰ কাৰণে বেলেগ, ক'লা মানুহৰ কাৰণে বেলেগ, আৰু বগা মানুহৰ কাৰণে যিখন এম্বুলেঞ্চ দিব একদম ধুনীয়াকৈ মানে ভালকৈ বনোৱা আছে, যিখন মানে ক'লা মানুহৰ কাৰণে নাছিলে। There were separate trains and buses, আনকি যিহেতুকে ফেচিলিটিছবোৰ কমন ফেচিলিটিছ ইউজ কৰিব পৰা নাছিলে, তো তাৰ কাৰণে বাছ আৰু ট্ৰেইন সেইবিলাকো ছেপাৰেট আছিলে। Even the bus stops were different for black and white people, আনকি মানে ক'লা আৰু বগা মানুহখিনিৰ কাৰণে বাছ ষ্টপবোৰো মানে বেলেগ বেলেগ আছিলে। নন হোৱাইটছ ৱেৰ নট এলাউড টু ভোট, আনকি ক'লা মানুহখিনিয়ে ভোট দিব নোৱাৰিছিলে, ভোট দিয়াৰ মানে তেওঁলোকৰ অনুমতি নাছিলে। দ্য বেষ্ট লেণ্ড ইন দ্য কাণ্ট্ৰি ৱাজ ৰিজাৰ্ভ ফৰ দ্য হোৱাইট পিপল এণ্ড নন হোৱাইটছ হেড টু লিভ অন দ্য ৱৰ্ষ্ট এভেইলেবল লেণ্ড। আৰু বগা মানুহখিনিৰ কাৰণে মানে একদম ধুনীয়া ঠাইবোৰ আছিলে, যিবোৰ একদম মানে ভাল ৰিজাৰ্ভ মানে হেৰি হয়, মাটি হয়, তেনেকুৱাখিনি মানে বগা মানুহক দিয়া হৈছিলে, আৰু যিখিনি মানে ভাল নাছিলে একদম ৱৰ্ষ্ট আছিলে সেইখিনি ক'লা মানুহখিনিক দিয়া হৈছিলে। Thus blacks and colored people were not considered to be equal to whites, আৰু সেইকাৰণে মানে ক'লা মানুহখিনি আৰু যিবোৰ কালাৰ্ড মানুহ আছিলে মানে ব্ৰাউন কালাৰ ক'ব পাৰি, যিবোৰ মানে ক'লা বগা মিক্স টাইপৰ, সেইখিনিক মানে কি কৰিছিলে মানে কনচিডাৰ মানে হেৰি কৰা নাছিলে, ইকুৱেল বুলি কনচিডাৰ কৰা নাছিলে, সমান বুলি মানা নাছিলে। ওৱান ব্লেক টাউনশ্বিপ ৱাজ দ্য চাউথ ৱেষ্টাৰ্ণ টাউনশ্বিপ। Hector Peterson lived here and he and his classmates joined the protest against learning the Afrikaans language in school. তো কি হৈছিলে মানে হেক্টৰ আৰু তাৰ যিবিলাক মানে ফ্ৰেণ্ড আছিলে সিহঁতে সেই আফ্ৰিকান লেংগুৱেজবোৰ শিকাৰ পৰা মানে শিকিব খোজা নাছিলে, তেওঁলোকে মানে হেৰি কৰিছিলে, প্ৰটেষ্ট কৰিছিলে। দিছ ৱাজ দ্য লেংগুৱেজ ডেট দ্য হোৱাইট স্পক। তো মানে সেই আফ্ৰিকান লেংগুৱেজবোৰ একচুৱেলি হোৱাইট মানে বগা মানুহখিনিয়ে কয়, তো সেইকাৰণে সিহঁতে সেই শিকিব বিচৰা নাছিলে, কাৰণ সিহঁতৰ নিজৰ লেংগুৱেজ আছে ন, নিজৰ এটা জুলু নামৰ লেংগুৱেজ আছে, তো সেইকাৰণে সিহঁতে আফ্ৰিকান লেংগুৱেজবোৰ শিকিব বিচৰা নাছিলে। হেক্টৰ এণ্ড আদাৰ স্কুল ষ্টুডেণ্টছ ৱেৰ বিং ফ'ৰ্চড টু লাৰ্ণ দিছ লেংগুৱেজ বাট দে ৱান্টেড টু লাৰ্ণ দিয়াৰ অ'ন লেংগুৱেজ জুলু। তো সিহঁতক মানে ফ'ৰ্চ কৰা হৈছিলে যে এইটো লেংগুৱেজে শিকিব লাগিব বুলি ফ'ৰ্চ কৰিছিলে, যিহেতুকে বগা মানুহখিনিৰ লেংগুৱেজ আছিল, তো এইটো লেংগুৱেজে শিকিব লাগিব বুলি ফ'ৰ্চ কৰিছিলে, কিন্তু সিহঁতে নিজৰ লেংগুৱেজটো শিকিব বিচাৰিছিল, যিটো জুলু আছিলে, জুলু নামৰ লেংগুৱেজটো তেওঁলোকে শিকিব বিচাৰিছিলে। দ্য চাউথ আফ্ৰিকান পুলিচ beat up the protesters mercilessly and shot at the crowd. One of their bullets killed Hector. This was on 16 June 1976. তো কি হৈছিলে, সেই চাউথ আফ্ৰিকানৰ যিবোৰ পুলিচ আছিলে সিহঁতে ইমান বেয়াকৈ মানে কোবাইছিলে সেই প্ৰটেষ্টৰবোৰক, আৰু আনকি সেই ভিৰৰ মাজত গুলি চলাইছিলে, আৰু সেই গুলিতে পিটাৰৰ মৃত্যু হয়, মানে পিটাৰৰ গাত সেই গুলিটো লাগে আৰু পিটাৰ হেক্টৰৰ মৃত্যু হয়, আৰু এইটো ঘটনা হৈছিলে 16 জুন 1976 চনত। দ্য আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ, আ গ্ৰুপ অফ পিপল হু লেড দ্য ষ্ট্ৰাগল এগেইনষ্ট এপাৰ্থেইড এণ্ড দিয়াৰ মষ্ট ৱেল নন লিডাৰ নেলছন মেণ্ডেলা ফট দ্য এপাৰ্থেইড ছিষ্টেম ফৰ ছেভাৰেল ইয়াৰ্ছ। তো নেলছন মেণ্ডেলাৰ বিষয়ে আমি সকলোৱে জানো, সকলোৱে শুনিছোঁ, তেওঁ এজন ব্লেক লিডাৰ আছিলে, আৰু তেওঁ এই প্ৰথাটোৰ কাৰণে বহুত যুদ্ধ কৰিছিলে আৰু জিকিছিলেও। তো আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ আছিলে, মানে আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ, তো এটা মানে এনেকুৱা ষ্ট্ৰাগলাৰ কিছুমান আছিলে যোনে এই এপাৰ্থেইড মানে ল'টোৰ ওপৰত যুদ্ধ কৰিছিলে বা যুঁজ কৰিছিলে, আৰু তাহাঁতৰ লিডাৰ আছিলে মানে নেলছন মেণ্ডেলা। অ'কে, তো যোনে মানে এপাৰ্থেইড ছিষ্টেমটোৰ ওপৰত যুদ্ধ কৰিছিলে, বহুত বছৰ ধৰি যুদ্ধ কৰিছিলে, এনেকুৱা নহয় যে এদিন দুদিনতে ঠিক হৈ গৈছিলে, নহয়। ফাইনেলি দে succeeded, and in 1994 South Africa became a democratic country in which people of all races were considered equal. তাৰ পিছত ভাবি চাওক 1976ৰ পৰা এইবোৰ হৈ আহিছে, তাৰে কিমান আগৰ পৰা এনেকুৱা হৈ আহিছে, আৰু হয় লাষ্টত সেই যুদ্ধত 1994
ফ'ৰত কি হ'ল সাউথ আফ্ৰিকা এখন ডেম'ক্ৰেটিক কাণ্ট্ৰি হ'ল আৰু তাৰ পিছত মানে সকলো ৰেচকে সমান বুলি ধৰি লোৱা হ'ল ইকুৱেল বুলি মানে কনচিডাৰ কৰা হ'ল তো আমাতকৈ মানে বহুত পিছত হয়নে আমাৰ ইণ্ডিয়া 1947ত স্বাধীন হৈছিলে আৰু সিহঁতৰ কি হৈছিলে 1994ত মানে ইকুৱেল বুলি ধৰি লোৱা হৈছিলে ডেম'ক্ৰেটিক বুলি মানে ডেম'ক্ৰেটিক হৈছিলে আগতে কি আছিলে এপাৰ্থেইড ল আছিলে লেট আছ নাও ট্ৰাই টু আণ্ডাৰষ্টেণ্ড হোৱাট আ ডেম'ক্ৰেটিক গভৰ্ণমেণ্ট মিনছ টু অল অফ আছ ত' এতিয়া আমি বুজিব লাগে যে ডেম'ক্ৰেটিক গভৰ্ণমেণ্ট মানে হয় কি একচুৱেলি অ'কে তো পাৰ্টিচিপেশ্যন why do we have regular elections you have already read in the previous chapter that people make the decisions in a democracy though voting in elections people elect leaders to represent them these representatives take decision on behalf of the people in doing so it is assumed that they will keep in mind the voices and interests of the people তো কি হৈছিলে আমি আগৰ লেসনত পাই আহিছোঁ ডেম'ক্ৰেটিকৰ মানে লেসনটোত পাইছিলোঁ যে মানুহে ডেম'ক্ৰেটিকত মানে ডেম'ক্ৰেচিত কি কৰে মানুহে জনে মানে নিজে ইলেক্ট কৰে হয়নে লিডাৰজনক কাক ভাল লাগে সেইটোনক আমি চুজ কৰোঁ মানে পিপলে চুজ কৰে মানে মানুহে চুজ কৰে তো তাৰ পিছত সেইজন লিডাৰ হ'ব আৰু লিডাৰজনে মানুহৰ কাৰণে কাম কৰিব এইটো কি হয় ডেম'ক্ৰেচিত হয় আৰু ৰেগুলাৰ ভোট হয়নে ৰেগুলাৰ ইলেকশ্যন হয় আমাৰ ইয়াতে মানে ডেম'ক্ৰেচি কাণ্ট্ৰিবোৰত ৰেগুলাৰ ইলেকশ্যন হয় all governments are elected for fixed periods আৰু সকলোবোৰ যিমান মানে গভৰ্ণমেণ্ট আছে সেইবোৰ এটা ফিক্স পিৰিয়ডৰ কাৰণে মানে ইলেক্টেড হয় ইন ইণ্ডিয়া দিছ পিৰিয়ড ইজ 5 years আৰু আমাৰ মানে ইণ্ডিয়াত বা ভাৰতত এই পিৰিয়ডটো কিমান কাল আছে 5 বছৰ কাল আছে তো once elected governments can stay in power only for that period তো এবাৰ যদি ইলেক্টেড হৈ যায় বা এবাৰ যদি ভোটত জিকি গ'ল তেতিয়াহ'লে 5 বছৰলৈকে তেওঁলোকে সেই পিৰিয়ডটোলৈকে তেওঁলোকে মানে গভৰ্ণমেণ্টখন চলাব if they want to continue to be in power then they have to be re-elected by the people আৰু যদি তেওঁলোকে আকৌ মানে বিচাৰে তেনেহ'লে তেওঁলোকে কি হ'ব লাগিব আকৌ এবাৰ ইলেকশ্যনত জিকিব লাগিব 5 বছৰৰ পিছত যেতিয়া আকৌ এবাৰ ভোট হ'ব তেতিয়া তেওঁলোকে আকৌ এবাৰ জিকিব লাগিব this is a moment when people can sense their power in a democracy in this way the power of the government gets limited by regular elections তো কি হয় তাৰ পিছত আকৌ এবাৰ মানুহে ভোট দিব নিজৰ মানে লিডাৰজন বাছি ল'ব আৰু তেনেকৈ কি হয় গভৰ্ণমেণ্টৰ হাতত মানে পাৱাৰবোৰ যায় আৰু সেনেকৈ মানে ৰেগুলাৰ ইলেকশ্যনছবোৰ হৈ থাকে আদাৰ ৱেজ অফ পাৰ্টিচিপেটিং আৰু বেলেগ কি ৰাস্তা আছে পাৰ্টিচিপেট কৰাৰ কাৰণে ইলেকশ্যনছ আৰ ইউজুৱেলি হেল্ড ওৱান্স ইন 5 years তো ইলেকশ্যনবোৰ ইউজুৱেলি কিমান বছৰৰ মূৰত হয় 5 বছৰৰ মূৰত হয় বিচাইডছ ভোটিং দেয়াৰ আৰ আদাৰ ৱেজ অফ পাৰ্টিচিপেটিং ইন দ্য প্ৰচেছ অফ গভৰ্ণমেণ্ট তো ভোটৰ উপৰিও তাতে কিছুমান আৰু বেলেগো ৰাস্তা আছে মানে হেৰি গভৰ্ণমেণ্টত মানে পাৰ্টিচিপেট কৰা people participate by taking an interest in the working of the government and by criticizing it when required in August 2005 when a particular government increased the money people had to pay for electricity people expressed their disapproval very sharply they took out rallies and also organized a signature campaign the government tried to explain and defend its decision but finally listened to the people's opinion and withdrew the increase the government had to change its decision because it is responsible to the people তো কি হয় ডেম'ক্ৰেচিত আমাৰ মানুহখিনিৰ হাতত মানে পাৱাৰ থাকে ন মানুহখিনি আমাৰ মানে লিডাৰজন মানে বাছিও লয় বা মানুহখিনি যদি আমাৰ মানে একতা থাকে তেতিয়াহ'লে আমাৰ সকলোখিনি সম্ভৱ হয় একচুৱেলি কি হয় এটা ধৰি লওক যে কেতিয়াবা পানীৰ মানে কি বিল মানে ইলেক্ট্ৰিচিটি বিল বহুত বেছি ল'লে ইলেক্ট্ৰিচিটি বিল বঢ়াই দিলে গভৰ্ণমেণ্টে তো তেতিয়া কি হৈছে মানুহখিনিৰ প্ৰব্লেম হৈছে আৰু মানুহখিনি একেলগে কি কৰিছে মানে এনেকুৱাকৈ ছিগনেচাৰ কৰি কিনে মানে এপ্লিকেশ্যন দিছে বা ৰিলিজ কৰিছে প্ৰটেষ্ট কৰিছে তাৰ ওপৰত যে ইমান বিল মানে ইমান ইলেক্ট্ৰিচিটি বিল হ'ব নোৱাৰে তেনেকুৱাকৈ প্ৰটেষ্ট কৰিছে আৰু তেতিয়া মানে যিকোনো এটা যেতিয়া ৰুল বনাব বা এটা ল বনাব তেতিয়া গভৰ্ণমেণ্টে সেইটো এক্সপ্লেইন কৰিব লাগিব পাব্লিকক বা মানুহখিনিক এক্সপ্লেইন কৰিব লাগিব যে ইয়াৰ পৰা কি লাভ হ'ব কি লোকচান হ'ব কিয় সেইটো ল বনোৱা হৈছে কি হৈছে গোটেইখিনি এক্সপ্লেইন কৰিব লাগিব তেতিয়াহে আমাৰ পাব্লিকে সেইটো বস্তু মানি ল'ব আৰু যদি মানে এক্সপ্লেইন কৰিব নোৱাৰে বা পাব্লিকৰ ভাল লগা নাই তেতিয়াহ'লে পাব্লিকে এইটো প্ৰটেষ্ট কৰিব পাৰে মানে এটা
নিজৰ মানে হেৰি মানে কৰিব পাৰে তো তেতিয়া গভৰ্ণমেণ্টেতো এনেকুৱা নহয় যে গভৰ্ণমেণ্টটো লগে লগে মানি ল'ব তো গভৰ্ণমেণ্টে ফাৰ্ষ্টতে বুজাব যে এইকাৰণে হৈছিলে এনেকুৱাকৈ ক'ব তাৰপিছতো যদি পাব্লিকে মানা নাই তেতিয়াহ'লে গভৰ্ণমেণ্টে কি কৰিব লাগিব পাব্লিকৰ মানে যিটো ইচ্ছা সেইটো ৰাখিব লাগিব আৰু গভৰ্ণমেণ্টে কি কৰিব সেই যিটো ইলেক্ট্ৰিচিটিৰ বিলটো বঢ়াই দিছিলে সেইটো আকৌ আগৰ সমানত লৈ আনিব লাগিব বা আকৌ কম কৰি দিব তো তেনেকৈও গভৰ্ণমেণ্টৰ লগত আমাৰ মানুহখিনিয়ে কি কৰিব পাৰে পাৰ্টিচিপেট কৰিব পাৰে There are many ways in which people express their views and make governments understand what actions they should take. This includes dharnas, rallies, strikes, signature campaigns, etc. Things that are unfair and unjust are also brought forward. Newspapers, magazines, and TV also play a role in discussing government issues and responsibilities. তো কি হয় এনেকুৱা বহুত ধৰণৰ মানে ৱেজ আছে বা ৰাস্তা আছে য'ত মানুহে গভৰ্ণমেণ্টৰ লগত মানে পাৰ্টিচিপেট কৰে যেনেকুৱা হয়তো ধৰ্ণা দিয়ে ৰেলিজ কৰে ষ্ট্ৰাইকছ কৰে তাৰপিছত ছিগনেচাৰ কেম্পেইন কৰে এইবোৰ বহুত ধৰণৰ আছে যেতিয়া মানে তেওঁলোকৰ লাগিব যে এইখিনি বস্তু আনফেয়াৰ হৈ আছে বা মানে ঠিক হোৱা নাই তো তেতিয়া তেওঁলোকে এনেকুৱাকৈ আগত আহি এইখিনি কৰিব পাৰে বা আমাৰ অসমতে যেনেকুৱা কাৰ সময়ত হৈছিলে হয়নে কেবৰ সময়ত হৈছিলে ইমান মানে ভয়ানক মানে এইবোৰ হৈছিলে হয়নে ধৰ্ণা হৈছিলে কিবা কিবি তো তেনেকুৱা মানে কৰে বা নিউজ পেপাৰ আৰু মেগাজিন বা আৰু টিভিবোৰেও মানে বহুত এটা ভাল ভূমিকা এটা মানে প্লে কৰে ইয়াতে মানে ডিছকাশ্যন হয় ইছ্যুজবোৰৰ ওপৰত সকলো ধৰণৰ মানে ইছ্যুজবিলাকৰ ওপৰত ডিছকাশ্যনছ হয় গভৰ্ণমেণ্টৰো মানুহ আহে বা আমাৰ পাব্লিকৰ পৰা এনেকুৱাকৈ ডিছকাশ্যন হয় while it is true that a democracy allows people to participate it is also true that not all sections of people are actually able to do so Another way for people to participate is by organizing themselves into social movements that seek to challenge the government and its functioning. Members of the minority community, Dalits, Adivasis, women, and others are often able to participate in this manner. তো কি কৈছে যে while it is true that a democracy allows people to participate it is also true that not all sections of people are actually able to do so যদিও মানে এইটো সঁচা যে ডেমক্ৰেচিত সকলো মানুহে পাৰ্টিচিপেট কৰিব পাৰে তথাপি কিন্তু কিছুমান এনেকুৱা ছেকশ্যনৰ মানুহ আছে যাক মানে যোন মানে এইটোত মানে কৰিব নোৱাৰে Another way for people to participate is by organizing themselves into social movements. So, আৰু এটা এনেকুৱা মানে ৰাস্তা আছে য'ত মানে পাৰ্টিচিপেট কৰিব পাৰে তাত মানে মানুহখিনি নিজকে মানে এটা ছ'চিয়েল মুভমেণ্টছত মানে হেৰি কৰি কিনে অৰ্গেনাইজ কৰি কিনেও কৰিব পাৰে ডেট ছিক টু চেলেঞ্জ দ্য গভৰ্ণমেণ্ট এণ্ড ইটছ ফাংচনিং য'ত মানে গভৰ্ণমেণ্টখিনিক বা গভৰ্ণমেণ্টৰ যিবোৰ মানে ফাংচনিং বা যিবোৰ মানে কাম আছে তাক চেলেঞ্জ কৰিব পাৰে মেম্বাৰ্ছ অফ দ্য মাইনৰিটি কমিউনিটি দলিটছ আদিবাসীজ ওমেন এণ্ড আদাৰ্ছ আৰ অফেন এবল টু পাৰ্টিচিপেট ইন দিছ মেনাৰ আৰু এনেকুৱা কামত দলিটছবোৰ বা আদিবাসী মানে ট্ৰাইবেলবোৰ বা ওমেনবোৰেও মানে ইয়াতে পাৰ্টিচিপেট কৰিব পাৰে ইফ আ কাণ্ট্ৰিজ পিপল আৰ এলাৰ্ট এণ্ড ইণ্টাৰেষ্টেড ইন হাউ দ্য কাণ্ট্ৰি ইজ ৰান দ্য ডেমক্ৰেটিক কেৰেক্টাৰ অফ দ্য গভৰ্ণমেণ্ট অফ দেট কাণ্ট্ৰি উইল বি ষ্ট্ৰংগাৰ তো কি কৈছে যে ইফ আ কাণ্ট্ৰিজ পিপল আৰ এলাৰ্ট এণ্ড ইণ্টাৰেষ্টেড ইন হাউ the country is run the democratic character of the government of that country will be stronger তো যদিহে মানে কাণ্ট্ৰিৰ মানুহখিনি যদি এলাৰ্ট হৈ থাকে আৰু ইণ্টাৰেষ্টেড হৈ থাকে যে কাণ্ট্ৰিখন কেনেকৈনো চলি আছে তেতিয়াহ'লে কি হ'ব সেই ডেমক্ৰেটিক কেৰেক্টাৰবোৰ মানে গভৰ্ণমেণ্টৰ আৰু ডেমক্ৰেটিক কেৰেক্টাৰবোৰ আৰু মানে কাণ্ট্ৰিখন কি হৈ যাব বেছি ষ্ট্ৰং হৈ যাব So the next time we see a rally winding through the streets of our cities and towns or villages, we should pause to find out what the rally is about, who is participating in it, and what they are protesting about. This will help to give us a sense of how our government works. So যদিহে আমি নেক্সট টাইমৰ পৰা এটা ৰেলী বা এনেকুৱা মানে ৰাস্তা ঘাটে ৰেলী দেখা পাওঁ বা আমাৰ চহৰতে হওক বা টাউনতে হওক বা ভিলেজতে হওক যদি এনেকুৱা ৰেলী দেখা পাওঁ তেতিয়াহ'লে আমি ফাৰ্ষ্টতে ৰখি কিনে চাব লাগিব যে এখন কিহৰ কাৰণে হৈছে ৰেলীখন একচুৱেলি কিহৰ কাৰণে হৈ আছে হয়নে ইয়াতে পাৰ্টিচিপেট কোনে কোনে কৰিছে অ'কে ইয়াতে প্ৰটেষ্ট কিহৰ কাৰণে কৰি আছে তো তাৰ পিছতহে মানে আমাক মানে দিছ উইল হেল্প টু গিভ আ চেন্স অফ হাউ আৱাৰ গভৰ্ণমেণ্ট ৱৰ্ক তাৰ পিছতহে মানে আমি জানিব পাৰিম বা আমাৰ গভৰ্ণমেণ্টখনে কেনেকৈ কাম কৰি আছে আমি সেইখিনি কথা জানিব পাৰিম Need to resolve conflict. In Maya's story, you read about how conflicts can often lead to violence and death because one group decides that it is all right to use force to prevent the other group from protesting.
তো কি হৈছে যে যেতিয়া মায়াৰ ষ্টৰিটো আমি পঢ়ি আছিলোঁ হয়নে ইন মায়াৰ ষ্টৰি ইউ ৰিড এবাউট হাউ কনফ্লিক্টছ কেন অফেন লিড টু ভায়লেন্স মানে কনফ্লিক্ট এখন কেনেকৈ মানে ভায়লেন্সত মানে পৰিৱৰ্তিত হ'ব পাৰে এণ্ড ডেথ মানে আনকি ইমানে মানে ভায়লেন্স বাঢ়ি যায় যে মৃত্যু পৰ্যন্ত হৈ যাব পাৰে হয়নে বিকজ ওৱান গ্ৰুপ ডিচাইডছ ডেট ইট ইজ অল ৰাইট টু ইউজ ফ'ৰ্চ টু প্ৰিভেণ্ট দ্য আদাৰ গ্ৰুপ ফ্ৰম প্ৰটেষ্টিং কিহৰ কাৰণে কাৰণ যেতিয়া মানে এটা গ্ৰুপে যদি ডিচাইড কৰে যে মানে এইটো গোটেইখিনি ৰাইট আছে তেওঁলোকৰ অধিকাৰ আছে যে এটা গ্ৰুপক মানে প্ৰটেষ্ট কৰাৰ পৰা ৰখাও বা হেৰি কৰোঁ তো মানে তেওঁলোকৰ ৰাইট বুলি ভাবি লৈছে সেইকাৰণে মানে কি হৈছিলে মানে মৃত্যুলৈকে মানে গুচি গৈছিলে সেই কনফ্লিক্টখন The conflicts occur when peoples of different cultures, religions, regions, or economic backgrounds do not get along with each other, or when some among them feel they are being discriminated against. So conflict ketia hoy jetia mane manukhini enuka mane lage je teulukor ba manukhini enuka mane manukhini logot enuka hoy je teulukor different cultures ba different religion ba different regions ba economic background dhoni dukhia enuka hoar karone mane teulukok ekeloge hobidha dia hua nai ba teulukor logot মানে ডিসক্ৰিমিনেটেড হৈ আছে তো তেতিয়াহে কনফ্লিক্টখন আৰম্ভ হ'ব এনেইতো নহয় আৰু মানুহে আৰু এনে ফুৰ্তিতে যাব নেকি খোৱা বোৱা এৰি বা কাম বন এৰি কিনে এনেকুৱাকৈ ধৰ্ণা দিবৰ কাৰণে কিবা কৰিবৰ কাৰণে এনেইতো নাযায় ন তো তেনেকুৱা হৈছে কাৰণে তেওঁলোকে গৈছে তো পিপল মে ইউজ ভায়লেণ্ট মিনছ টু ছেটেল দিয়াৰ ডিফাৰেঞ্চেছ তো মানুহখিনি ভায়লেণ্ট হৈছে তো তাৰ মানে কিহৰ কাৰণে হৈছে যে তাহাঁতৰ যিখিনি ডিফাৰেঞ্চেছ আছে সেইখিনি যাতে ঠিক হৈ যায় ছেটেল হৈ যায় দিছ লিডছ টু ফিয়াৰ এণ্ড টেনশ্যন এমং আদাৰ্ছ লিভিং ইন এন এৰিয়া দ্য গভৰ্ণমেণ্ট ইজ ৰেছপনচিবল ফৰ হেল্পিং টু ৰিজল্ভ কনফ্লিক্টছ তো কি কৈছে যে দিছ লিডছ টু ফিয়াৰ এণ্ড টেনশ্যন এমং আদাৰ্ছ লিভিং ইন এন এৰিয়া তো the government is responsible for helping to resolve the conflicts তো government to responsible হয় যে সেই কনফ্লিক্টখন যাতে মানে ঠিক হৈ যায় তো তাৰ কাৰণে হেল্প কৰে যাতে government তাৰ কাৰণে ৰেছপনচিবিলিটি গভৰ্ণমেণ্টে ল'ব লাগে let's read about some of the conflicts in our society and the role of the government in resolving them তো এনেকুৱা আৰু কিছুমান কাহিনী য'ত মানে গভৰ্ণমেণ্টে সেইবোৰ ৰিজল্ভ কৰিছিলে আমাৰ ছ'চাইটিৰ তো সেইবোৰ চাওঁ আহক তো কি কৈছে যে religious processions and celebration can sometimes lead to conflict for example the route a procession takes may lead to a conflict the government particularly the police play an important role in getting representatives of concerned communities to meet and try and arrive at a solution At times, there is fear that violence may erupt with people throwing stones or trying to disrupt the procession. The police is responsible for ensuring that violence does not take place. So, কি কৈছে যে religious processions and celebrations can sometimes lead to conflicts. তো কেতিয়াবা কি হ'ব পাৰে religious processionবোৰ মানে ধাৰ্মিক processionবোৰ বা celebrationsবোৰ কেতিয়াবা কনফ্লিক্টত পৰিণত হ'ব পাৰে উদাহৰণস্বৰূপে the route of procession takes may lead to a conflict the government particularly the police play an important role in getting representatives of concerned communities to meet and try and arrive at a solution তো তাৰ কাৰণে কি কৰিব লাগে মানে the government বা particularly পুলিচ সকলে বেছিকৈ ইয়াতে important role play কৰে ন তো পুলিচ সকলে play an important role in getting representatives to represent what বা মানে সেই কমিউনিটিটোৰ ওচৰত আহি তেওঁলোকক মানে যাতে এটা সলিউশন দিয়ে At times there is fear that violence may erupt with people throwing stones or trying to disrupt the procession The police is responsible for ensuring that violence does not take place. তো মানে এইবোৰ যে পাথৰ দলিওৱা কিবা কিবি এইবোৰ কৰা তো পুলিচবোৰে ৰেছপনচিবল হ'ব লাগে যে বা এনচিয়ৰ কৰিব লাগে যাত মানে ভায়োলেন্সবোৰ যাতে তাতে নহয় মানে ভায়োলেন্স যাতে কোনো ধৰণৰ ভায়োলেন্স যাতে নহয় মাৰপিট এইবোৰ যাতে তাতে নহয় তাৰ কাৰণে ৰেছপনচিবল পুলিচে ল'ব লাগে কাৰণ গভৰ্ণমেণ্টৰ ডাইৰেক্ট চৰকাৰে উঠি নাহে নহয় মানে হেৰি হোৱা ষ্ট্ৰাইক হোৱা বা এইবোৰত বা প্ৰচেছন হৈছে কিবা হৈছে তাতে ডাইৰেক্ট মানে মুখ্যমন্ত্ৰী বা প্ৰধানমন্ত্ৰী উঠি কিনে নাহে তো তাতে কোন থাকিব পুলিচে থাকিব তো সেইটো কাৰণে পুলিচে সেইখিনি responsibility ল'ব লাগে rivers too can become a source of conflict between states আৰু rivers বিলাকেও মানে কি হয় দুখন ষ্টেটৰ মাজত বা দুখন ৰাজ্যৰ মাজত কাজিয়া হ'ব পাৰে
কাৰণ কিয় কিছুমান ৰাজ্যত এনেকুৱা থাকে যে আমি ইমানখিনি পানী ইউজ কৰিম বা আমি ইমানখিনি পানী ইউজ কৰিম এনেকুৱা টাইপৰ মানে ৰাজ্যবোৰৰ মাজত থাকে ওকে তো a river may begin in one state flow through another and end in a third the sharing of river water between different states that the river goes through is becoming an issue of conflict তো কি হয় যে মই যেনেকৈ ক'লোঁ যে ৰিভাৰবোৰটো এখন ৰাজ্যতে আৰম্ভণি হয় এখন ৰাজ্যতে শেষ হৈ নাযায় তো ৰিভাৰবোৰ কি হয় এখন ৰাজ্যত আৰম্ভণি হ'ব এখন ৰাজ্যৰ মাজেৰে বৈ যাব আকৌ যাই কিনে এখন ৰাজ্যত শেষ হ'ব তো তেতিয়া কি হয় মানে কিমান পানী শ্বেয়াৰ কৰিব তেওঁলোকে মানে সমান পানী শ্বেয়াৰ কৰিব নে কিমান পানী শ্বেয়াৰ কৰিব এখনে ক'ব যে আমাৰ ইয়াতে নদীখন উৎপত্তি হৈছে এখনে ক'ব যে আমাৰ মাজেৰে বৈ গৈছে এখন ৰাজ্যই ক'ব যে আমাৰ তাতে মানে শেষ হৈছে নদীটো তো আমি বেছি পানী ইউজ কৰিম তো তেনেকুৱা ধৰণৰ মানে কনফ্লিক্ট হ'ব পৰা দেখা যায় বা হোৱা দেখা যায় বা হয়ও একচুৱেলি ৰাজ্যৰ মাজত নহ'লেও মানে দেশৰ মাজততো হয়ে এনেকুৱা ওকে তো মানে ৰিভাৰ গ'জ থ্ৰু বিকামিং এন ইছ্যু তো এনেকুৱা মানে ইছ্যু হ'ব পাৰে কাজিয়াৰ কাৰণে ফৰ এক্সাম্পল ইউ মে হেভ হিয়াৰ্ড এবাউট দ্য কাবেৰী ৱাটাৰ ডিছপিউট বিটুইন কৰ্ণাটকা এণ্ড তামিলনাডু এইটো কাবেৰী নদীৰ মানে এইটো প্ৰব্লেমটো হৈয়ে আছে কৰ্ণাটকা আৰু তামিলনাডুৰ মাজত The water stored in Krishna Raja Sagara Dam in Karnataka is used for irrigating a number of districts and for meeting the needs of the city of Bengaluru. The water stored in Mettur Dam in Tamil Nadu is used for crops grown in the delta region of the state. So, jikhini mane Karnatakar jitu dam ase Karnatakar Krishna Raja Sagara Dam tate pani khini stored kora hoise kihor karone irrigationor karone. Thik ase ekhon mane kikhonman districtot mane irrigationor karone পাইখানি পানী মানে হেৰি কৰা হৈছে ষ্ট'ৰ কৰা হৈছে আৰু বেংগালোৰৰ কাৰণেও মানে লাগে তেওঁলোকক কিন্তু আৰু দ্য ৱাটাৰ ষ্ট'ৰ ইন মেট্টাৰ আৰু তামিলনাডুৰ যিটো মানে মেট্টাৰ ডেম আছে তাতেও মানে হেৰি ক্ৰপছৰ কাৰণে মানে খেতি বাতিৰ কাৰণে আৰু মানে হেৰি কৰা হৈছে ষ্ট'ৰ কৰা হৈছে পানীখিনি ক্ৰপছ গ্ৰ'ন ইন দ্য ডেল্টা ৰিজন অফ দ্য ষ্টেট তো যিখিনি মানে ডেল্টা এৰিয়া আছে সেই ৰাজ্যখনৰ তাৰ কাৰণে মানে পানীখিনি লাগে এই কনফ্লিক্ট এৰাইজেছ বিকজ বথ ডেমছ আৰ অন দ্য ছেম ৰিভাৰ আৰু কনফ্লিক্টটো কিহৰ কাৰণে হৈছিলে কাৰণ দুয়োটা ডেম ছেম ৰিভাৰতে আছে ওকে দুয়োটা ডেম কি কোনখন ৰিভাৰত আছে কাবেৰী ৰিভাৰত আছে দ্য ডাউনষ্ট্ৰীম ডেম ইন তামিলনাডু কেন অনলি বি ফিল্ড আপ ইফ ৱাটাৰ ইজ ৰিলিজ ফ্ৰম দ্য আপষ্ট্ৰীম এণ্ড লোকেটেড ইন আপষ্ট্ৰীম ওৱান লোকেটেড ইন কৰ্ণাটকা তো তলৰ ডেমটো তেতিয়াহে ভৰিব ন যেতিয়া কৰ্ণাটকাৰ ওপৰৰ ডেমটো মানে ওপৰৰ ডেমটোৰ পৰা পানী আহিব কাৰণ তলৰ ডেমটো আছে তামিলনাডু একেবাৰে সাউথত আৰু কৰ্ণাটকা তামিলনাডুৰ ওপৰত আছে তো তেতিয়াহে মানে তলৰ ডেমটো তেতিয়াহে ভৰিব যেতিয়া ওপৰৰ ডেমৰ পৰা পানী আহিব হয়নে তো দ্য ডাউনষ্ট্ৰীম ডেম ইন তামিলনাডু কেন অনলি বি ফিল্ড আপ ইফ ৱাটাৰ ইজ ৰিলিজ ফ্ৰম দ্য আপষ্ট্ৰীম ওৱান লোকেটেড ইন কৰ্ণাটকা দেয়াৰ ফৰ বোথ ষ্টেটছ কান গেট এজ মাছ ৱাটাৰ এজ দে নিড ফৰ পিপল ইন দেয়াৰ ষ্টেটছ তো সেইকাৰণে দুয়োখন নদীয়ে মানে দুয়োখন ষ্টেটে মানে সিমানখিনি পানী নাপায় যিমানখিনি পানী তেওঁলোকৰ ষ্টেটত লাগে বা তেওঁলোকৰ ৰাজ্যত লাগে দিছ লিডছ টু কনফ্লিক্ট আৰু ইয়াৰ কাৰণে কি হয় তাতে যুদ্ধ হয় বা কাজিয়া হয় দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট হেজ টু ষ্টেপ ইন এণ্ড চি ডেট আ ফেয়াৰ ডিষ্ট্ৰিবিউশ্যন ইজ ৱৰ্ক আউট ফৰ বোথ ষ্টেটছ তো তাৰ কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্টে চাব লাগিব যে বা চাব লাগে যে কি হৈছে আৰু তাৰপিছত তেওঁলোকে কি কৰিব লাগিব ডিষ্ট্ৰিবিউশ্যন বা ভগাই দিব লাগিব দুয়োখন ষ্টেটৰ মাজতে ভালদৰে Equality and justice. One of the key ideas of democratic government is its commitment to equality and justice. Equality and justice are inseparable. So equality or justice. Equality means ki saman. So one of the key ideas of our democratic government is its commitment to equality and justice. So কি কৈছে যে এটা মানে কি আইডিয়া হয় ডেমক্ৰেটিক গভৰ্ণমেণ্টৰ কাৰণে যে ইকুৱেলিটি আৰু জাষ্টিছ মানে আছে ইকুৱেলিটি এণ্ড জাষ্টিছ আৰ ইনছেপাৰেবল হয় তো মানে ইকুৱেলিটি আৰু জাষ্টিছটো কি হয় ইনছেপাৰেবল হয় দ্য আৰ্লিয়াৰ প্ৰেক্টিছ অফ আনটাচেবিলিটি ইজ নাও বেন বাই ল কাৰণ কিয় আগতে আমি আনটাচেবিলিটি পঢ়িছোঁ অলৰেডি আগৰ চেপ্টাৰত যে আনটাচেবিলিটি আছিলে যে এইটো সৰু জাতিৰ মানুহ ইয়াক নুচো এইটো সৰু জাতিৰ মানুহ এইটো নদীৰ পানী খাব নোৱাৰে ইয়াৰ এইটো কুৱাৰ পানী নিব নোৱাৰে আমাৰ লগত থাকিব নোৱাৰে আগতে সেনেকুৱা আছিলে কিন্তু এতিয়া কি কৰি দিছে সেইখিনি ইকুৱেল কৰি দিছে যে সৰু জাতি ডাঙৰ জাতি তেনেকুৱা একো নাই সকলোৱে সংবিধানৰ আগত বা কনষ্টিটিউশ্যনৰ আগত সকলো সমান অ'কে এনে এতিয়া মানে সেই লটো বেন কৰি দিছে আনটাচেবিলিটি যিটো ল আছিলে এইটো বেন কৰি দিছে দিছ গ্ৰুপ অফ পিপল ৱেৰ ডিনাইড এডুকেশ্যন
transport or medical facilities and even the chance to offer prayers তো কি আছিলে সেই আনটাচেবিলিটিৰ যিখিনি ক্ষুদ্ৰ জাতিৰ মানুহ আছিলে তেওঁলোকক মানে এডুকেশ্যন দিয়া নহৈছিলে বা এডুকেশ্যন মানে তেওঁলোকে ল'ব পৰা নাছিলে বা তেওঁলোকৰ গাড়ীত তেওঁলোকক নুঠাইছিলে মেডিকেল ফেচিলিটিজ তেওঁলোকে নাপাইছিলে আনকি তেওঁলোকে মানে পূজা পাতল কৰিব পৰা নাছিলে হয়নে তো ডক্টৰ B.R. Ambedkar whom you have read about earlier in this book and many others like him realized that such practice must not continue and that justice can only be achieved when people are treated equally তো ডক্টৰ B.R. আম্বেদকাৰকো তেনেকুৱা কৰিছিলে তেওঁলোকে যেতিয়া দেউতাকৰ ওচৰত যাব ওলাইছিলে ডাবল পইচা দিম বুলি কোৱাৰ পিছতো তেওঁলোকক কি কৰিছিলে গাড়ী এখনে মানে নিব বিচৰা নাছিলে এখন গাড়ীও তেওঁলোকক নিব বিচৰা নাছিলে কাৰণ তেওঁলোকে কি আছিলে ক্ষুদ্ৰ জাতিৰ আছিলে আনটাচেবিলিটি জাতিৰ আছিলে তো তাৰ কাৰণে অকল B.R. আম্বেদকাৰ বুলি নহয় হেনেকুৱা আৰু বহুত আছিলে যিসকলে মানে এইটো মানে ফিল কৰিছিলে হয়নে এইটো ফিল কৰিছিলে আৰু তাৰ কাৰণে তেওঁলোকে এইটো মানে ওলাইছিলে যে সকলোকে তেওঁলোকক জাস্টিস দিছিলে যে সকলোকে যাতে সমান চকুৰে চায় বা সকলোকে যাতে সমান মানে ট্ৰিট কৰে হয়নে তেওঁলোকক কি দিছিলে জাস্টিস দিছিলে তো ইকুৱেলিটি এণ্ড জাস্টিস মানে জাস্টিস দিয়াৰ কাৰণে তেওঁলোকে কি হ'ল ইকুৱেল হ'ল সেই দলিতছৰ বা আনটাচেবিলিটিৰ যিখিনি কমিউনিটি আছিলে যিখিনি মানুহ আছিলে তেওঁলোকক জাস্টিস দিলে যে মানে তেওঁলোকৰ লগত যে অত্যাচাৰ হৈ আছিলে যে তেওঁলোকে এখন গাড়ীত যাব নোৱাৰে এখন মেডিকেলত চাব নোৱাৰে এডুকেশ্যন নাপায় পূজা পাতল কৰিব নোৱাৰে তো সেইখিনি অন্যায় হৈ আছিলে তেওঁলোকৰ লগত হয়নে তো সেই অন্যায়খিনিৰ পৰা তেওঁলোকক কি দিলে জাস্টিস দিলে মানে ন্যায় দিলে আৰু ন্যায় দিয়াৰ পিছতে কি হ'ল তেওঁলোকো ইকুৱেল হৈ গ'ল The government also recognizes this and makes special provisions for groups within society that are unequal. For instance, in our society, there is a general tendency to value and care for the boy child more than the girl child. So, কি হৈছে যে the government also recognizes this and makes special provisions for groups within society that are unequal. তো গভৰ্ণমেণ্টে তাৰ ওপৰত ৰিকগনাইজ কৰিছে আৰু স্পেশাল প্ৰভিজনছ কিছুমান দিয়া হৈছে সেই সোসাইটিৰ বা সেই গ্ৰুপৰ মানে সেই সোসাইটিৰ গ্ৰুপবোৰৰ ওপৰত হয়নে সেইকাৰণে এতিয়া কি হৈছে আমাৰ এতিয়া একচুয়ালি কি হৈছে ভাল হৈছে নে বেয়া হৈছে যে এতিয়া আমাৰ জেনাৰেল SC ST এইবোৰ ওলাই গৈছে এইবোৰ আমি পিছৰ লেসনত পঢ়িলে পাম যে এতিয়া SC ST OBC এইবোৰ ওলাই গৈছে তো কিহৰ কাৰণে ওলাইছে এই আনটাচেবিলিটিটোৰ কাৰণে ওলাইছে যদি আগৰ দিনৰ মানুহখিনিয়ে যদি এইবোৰ আনটাচেবিলিটি কিবা কিবি এইবোৰ যদি নকৰিলে হয় তেতিয়া হলে এইবোৰ SC ST জেনাৰেল এইবোৰৰ একো হাই কাজিয়া একোই নহলে হয় মানে এতিয়া আমাৰ কি হয় SC ST বোৰ এতিয়া ইমান সুবিধা পাই আছে যে তেওঁলোকৰ মানে কম নম্বৰ হলে হৈ যাব হয়নে কম নম্বৰ হলে হ'ব বা ফিস কম কিবা কম তো তেনেকৈ তেওঁলোকে কি হৈছে ধনী হৈ যায় আছে আৰু জেনাৰেল তো যেটো একদম মানে ওপৰত ৰাখিছিলে এতিয়া যাই কিনে কি হৈ আছে দুখীয়া হৈ যায় আছে কাৰণ জেনাৰেলৰ ইমান নম্বৰ লাগে ইমান পইচা লাগে কিবা লাগে ফৰ্ম ফিল আপ কৰিবৰ কাৰণে তো কি হয় সেইকাৰণে জেনাৰেলে ইমান চাকৰি কমকে পায় তো SC ST বোৰে বেছিকে পায় যেহেতুকে তেওঁলোকৰ কম পাৰ্চেন্টেজত হৈ যায় কম নম্বৰত হৈ যায় তো এটো মই হেৰি কৰা নাই কিন্তু কিয় আগৰ দিনৰ মানুহখিনিৰ কাৰণে হৈছে যে আগৰ দিনৰ মানুহখিনি যদি বলে আনটাচেবিলিটি নকৰিলে হয় আনটাচেবিলিটি কিবা কিবি কাৰণ কিয় যেতিয়া ফাৰ্স্ট মানুহ আহিছিলে তো তেতিয়া তো সব সকলো মানে কি আছিল আদিম মানুহ আছিল হেনে সকলো বন মানুহ আছিল তাৰ পিছত তেওঁলোকে আহি মানে সমাজ পাতিব শিকিলে কিবা শিকিলে তো সেই সমান মানুহখিনিৰ পৰা আহি আকৌ এইবোৰ ভাগ বতৰা কিহৰ কাৰণে হ'ব লাগে এইবোৰ ভাগ বতৰা যদি নহলে হয় আজি আমাৰ মাজত জেনাৰেল SC ST এইবোৰ একো নাথাকিলে হয় তো আজি আমি সকলোখিনি সমান হলো হয় সকলোৰে সমান যোগ্যতাৰ ওপৰত মানে নিৰ্ভৰ কৰি কিনে চাকৰি পালে হয় সমান যোগ্যতাৰ ওপৰত নিৰ্ভৰ কৰি কিনে মানে কাম কৰিব পাৰিলে হয় হয়নে যাৰ যিমান যোগ্যতা বা যোনে যিমানখিনি নম্বৰ পাইছে সিমানখিনিৰ ওপৰত ভিত্তি কৰি কিনে হলে হয় তেতিয়া আমাৰ মানে এনেকুৱা দুখ নালাগিলে হয় যে তেওঁলোকে মানে SC ST হয় সেইকাৰণে ইমান কম নম্বৰটো মানে তেওঁলোকে ভাল পোষ্ট এটা পাই গৈছে বা আমি জেনাৰেল হয় কাৰণে বেছি নম্বৰ পাইও আমি পোৱা নাই তো তেনেকুৱা সেইবোৰ একো নাথাকিলে হয় বা এতিয়া যেহেতুকে মানে পুৰুষসকলে মানে কিছুমানে ভাবে যে মানে ছোৱালীবোৰক ইমান কিয় ওপৰত ৰাখিছে ছোৱালীবোৰক ইমান কিয় মানে অধিকাৰ দিছে ছোৱালীবিলাকক মানে এতিয়া চাব গলে ছোৱালীবিলাকে বেছি আগবাঢ়ি আছে হয়নে ছোৱালীবিলাকে বেছি মানে পৰীক্ষাবোৰত মানে টপ কৰি আছে কিবা কৰি আছে বা ছোৱালীবিলাকৰ কাৰণে বহুত কিবা আঁচনি ওলাইছে তো এতিয়া মানে ল'ৰাবিলাকৰ বেয়া লাগিছে অবভিয়াসলি বেয়া লাগিব কাৰণ কিয় এইবোৰ ল'ৰাই বাৰু হেনেকুৱা একো কৰা নাছিলে তো তেওঁলোকৰ লগত হয়তো তেওঁলোকে ভাবে যে অন্যায় হৈছে বা কিবা হৈছে কিন্তু ইয়াৰ কাৰণ কি আছিল সেই আগৰ দিনৰ মানুহখিনিয়ে আছিল যদি আগৰ দিনৰ মানুহখিনিয়ে যদি এনেকুৱা নকৰিলে হয় যে মাইকী মানুহ হয় পূজা কৰিব নোৱাৰে মাইকী মানুহ হয় পঢ়িব নোৱাৰে মাইকী মানুহ হয় ঘৰত থাকিব লাগিব কাম কৰিব লাগিব ঘৰৰ কাম কৰিব লাগিব আমি পুৰুষ আমি পূজা পাতল কৰিম আমি পুৰুষ আমি আৰামছে বহি খাম যদি আগৰ মানুহখিনি যদি তেনেকুৱা মানে নকৰিলে হয় তেতিয়া হলে কি হলে হয় আজি মহিলাক বেছি মানে আগত নাৰাখিলে হয়
মানে এতিয়া মহিলাৰ কাৰণে বেছিকৈ আগত মহিলাখিনিক ৰাখিছে বা এতিয়া বেছিকৈ মহিলাখিনিৰ ওপৰত আঁচনি ওলাইছে কিবা ওলাইছে বা বেছিকৈ মানে সুবিধা দিয়া হৈছে হয়নে ৰিজাৰ্ভেশ্যন দিয়া হৈছে যে মহিলাক হয়তো এইটো ফিজ মানে এপ্লাই কৰিলে এতিয়া চেণ্ট্ৰেলৰ পষ্টবোৰৰ কাৰণে এপ্লাই কৰিলে মহিলাৰ ফিজ নলয় হয়নে ছোৱালীবোৰৰ ফিজ নলয় বা কিছুমান কলেজত এনেকুৱা আছে যে ছোৱালীৰ ফিজ অলপমান কম ল'ৰাৰ ফিজ অকণমান বেছি বা ছোৱালীবোৰক এইবিলাক স্কুটি দিয়া হৈছে এতিয়া কিবা দিয়া হৈছে ল'ৰাবোৰক দিয়া নাই কিহৰ কাৰণে হোৱা নাই কাৰণ কিয় আগতে সেইবোৰ ছোৱালীবোৰক পিছত মানে ৰাখি থৈ দিছিলে তো এতিয়া সেইকাৰণে ছোৱালীবিলাকক ইমান আগত দিয়া হৈছে তো আগতে যদি সেইবিলাক প্ৰথা নাথাকিলে হয় সতীদাহ প্ৰথা কিবা কিবি এইবোৰ যদি আগতে নাথাকিলে হয় আগৰ পৰাই যদি সকলোকে সমান হিচাপে চালে হয় সকলোকে সমান চকুৰে চালে হয় সকলোকে ইকুৱেলিটি দিলে হয় তেতিয়াহ'লে আজি এইবোৰ দিন দেখিবলগীয়া নহ'ল হয় আজি এইবোৰ দিন কিহৰ কাৰণে দেখিবলগীয়া হৈছে কাৰণ কিয় আগতে সেইবোৰ মানে উল্টাকৈ তেওঁলোকে কৰি থৈ দিছিলে আগত পুৰুষসকলে সেইবোৰ ভাগ বতৰা নকৰিলে আজি এনেকুৱা দিন নাহিলে হয় অ'কে তো আগৰ দিনত সেইবোৰ ভাগ বতৰা কৰিছিল কাৰণে আজি এইবোৰ দিন দেখিবলগীয়া হৈছে অ'কে তো নেক্সট আছিলে দিছ মিনছ ডেট society does not value the girl and boy child equally and this is unjust তো ইয়াতে মই কোৱা কথাখিনি ক'লে যে কি আছিলে ছোৱালী বা ল'ৰা চাইল্ডবিলাকক মানে সমান চকুৰে চোৱা নাছিলে এনেকুৱা আগতে বহুত এনেকুৱা আছিলে ন ছোৱালী হয় তো বহুত মানে দেশত এনেকুৱা আছিলে যে ছোৱালী হয় মানে মাৰি পেলোৱা জন্মৰ লগে লগে ছোৱালী হয় মাৰি পেলোৱা আনকি মানে ভ্ৰূণ হত্যা কৰা হৈছিলে যে আল্ট্ৰাচাউণ্ড কৰোঁতে বা কিবা কৰোঁতে যে ছোৱালীবোৰে গম পাইছে তো ভ্ৰূণ হত্যা কৰা হৈছিলে ছোৱালী হয় ছোৱালী জন্ম দিব নোৱাৰা এনেকুৱা টাইপৰ তো মানে কি ক'ম আৰু বা ছোৱালী হয় সৰুতে বিয়া দি দিয়ে বা ছোৱালী হয় এজন বুঢ়াততে বিয়া দি দিয়ে একদম সৰুতে ফুল কোমলীয়া বয়সতে ছোৱালী হয় এডুকেশ্যন নালাগে ভাত বনাব শিকোৱা তো তেনেকুৱা আছিলে সমান চকুৰে চোৱা নাছিলে তো সেইবোৰ যদি আগতে নহ'লে হয় তেতিয়াহ'লে আজিও এনেকুৱা দিন দেখিবলগীয়া নহ'লে হয় তো আজি এতিয়া বেয়া পাই কিনে একো লাভ নাই যে ছোৱালীক ৰিজাৰ্ভেশ্যন দিছে বা কিবা দিছে বা এতিয়া SC ST ওলাইছে মই নিজে জেনেৰেল হয় কিন্তু অবভিয়াছলি মই মানে আগৰ দিনৰ সেই মানুহখিনিৰ কাৰণে মানে এতিয়া তেনেকুৱা হৈছে তো আগৰ দিনত যদি তেনেকুৱা একো নকৰিলে হয় তো আজি এইবোৰ দিন নাহিলে হয় চিৰিয়াছলি তো equally and this is unjust so it injustice asile na onnay asile in this context the government steps in to promote justice by providing special provisions that can enable girls to overcome the injustice that they are subjected to thus it is possible that fees for girls might be waived or lowered in government schools or colleges to hekarne government e enuka step loise je swali bilakoko jate saman adhikar diye telukor ei injustice ba ei onyar pora jate telukok nyay diye aru hekarne কি হৈছে ছোৱালীবিলাকক কিছুমান ঠাইত এনেকুৱা আছে ফ্ৰী এডুকেশ্যন দিয়া হয় বা কিছুমান ঠাইত কি হয় মানে ফিজবোৰ কমকৈ লোৱা হয় তো সেইবোৰ গভৰ্ণমেণ্টে কৰিছে তো তাৰ কাৰণে বহুত বহুত ধন্যবাদ যে গভৰ্ণমেণ্টে ইমানখিনি মানে কৰিছে চিৰিয়াছলি তো এইখিনিয়ে আছিলে মানে বিশেষ এনেকুৱা একো ইমান টান একো নাই বা বিশেষ ইমান বুজিবলগীয়া নাই এইখিনিয়ে হয় যদি কিবা বুজি পোৱা নাই তেনেহ'লে আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি কিনে সুধিব পাৰে বা কুৱেশ্যন এনচাৰখিনি আপোনালোকে নিজে কৰিবলৈ ট্ৰাই কৰিব পাৰে নে নোৱাৰে চাব কাৰণ কুৱেশ্যন এনচাৰবোৰ কৰিলেহে আমি গম পাম যে আমি কিমানখিনি বুজি পালোঁ বা কিমানখিনি কৰিব পাৰিলোঁ যদি কিবা বুজি নাপায় বা কিবা টান লাগে নোৱাৰে তেতিয়াহ'লে কমেণ্টত সুধিব পাৰিব আপোনাক সহায় কৰা হ'ব আৰু এইখিনিয়ে আছিলে বাকী ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ